आज आनुष्ठानिक भावे घोषणा करिबले पाए आमि ভাল পাইছো যে আমাৰ লুৰিন গগৈ ডাঙৰীয়াৰ নেতৃত্বাধীন অসম জাতীয় পৰিষদৰ কাৰণে আমি মাজুলী সমষ্টিটো তেখেতসকলে প্ৰতিনিধিত্ব কৰিবৰ কাৰণে আমি তেখেতসকলক দায়িত্ব দিছো। যিহেতুকে ইতিমধ্যে পাঁচটা সমষ্টি ঘোষণা হৈছে আৰু এটা সমষ্টি মাজুলী খালি হৈছে বুলি পেলাই অসম বিধানসভাৰ মাননীয় অধ্যক্ষই ইতিমধ্যে গেজেট নটিফিকেশ্যন জাৰি কৰিছে। গতিকে সমষ্টিটো খালি হৈছে বুলি বিধানসভাৰ অধ্যক্ষই ঘোষণা কৰাৰ পাছত যিকোনো মুহূৰ্ততে ইলেকশ্যন কমিশনে ইচ্ছা কৰিলে নিৰ্বাচন ঘোষণা কৰিব। সেইকাৰণে আমি ছটা সমষ্টিৰ ক্ষেত্ৰতেই আমি আমাৰ ৰাজ্যিক সভাখনতো সিদ্ধান্ত লৈছিলোঁ আৰু আপোনালোককো জনাইছিলোঁ যে দুটা ৰাজনৈতিক দলক আমি দুটা সমষ্টি এৰি দিম আৰু আজি সেইকাৰণে আমি থাউৰা, মৰিয়নি, তামোলপুৰ আৰু গোসাঁইগাঁও এই চাৰিটা সমষ্টিৰ প্ৰাৰ্থীৰ পেনেল আমি কংগ্ৰেছ দলে বনাই আমাৰ হাইকমাণ্ডলৈ প্ৰেৰণ কৰিছোঁ আৰু মাজুলী আৰু ভৱানীপুৰ আমি আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰিবলৈ পাই আমি ভাল পাইছোঁ যে আমাৰ লুৰিন গগৈ ডাঙৰীয়াৰ নেতৃত্বাধীন অসম জাতীয় পৰিষদৰ কাৰণে আমি মাজুলী সমষ্টিটো তেখেতসকলে প্ৰতিনিধিত্ব কৰিবৰ কাৰণে আমি তেখেতসকলক দায়িত্ব দিছোঁ আৰু ভৱানীপুৰ সমষ্টিটো আমাৰ ৰাইজৰ দলৰ অখিল গগৈ ডাঙৰীয়াৰ লগত আলোচনা হৈছিল। এতিয়ালৈকে তেখেতে আমাক চূড়ান্তভাৱে এই চিটটোৰ সম্পৰ্কত আমাক জনোৱা নাই। এটা চিন্তা কৰিবলৈ আমি তেখেতে আমাক জনাইছিলে, আমি তথাপিতো কৈছিলোঁ যে আমি আৰু ৰুম আপুনি যাতে আমাৰ লগত আমি যিটো তেখেতে কালি কৈছে সংবাদ মাধ্যমত যে আমাৰ কংগ্ৰেছৰ লগত মনটো মিলিছে, চিটটো মিলা নাই বুলি তেখেতে কৈছে। সেইকাৰণে আমি তেখেতৰ যিহেতু মন মিলিছে আৰু আমিও আগৰ পৰা কৈছিলোঁ যে আমাৰ মন এইকাৰণেই মিলিছে যে বিভাজনকামী যিটো শক্তি আমাৰ জাত পাত ভাষা ধৰ্মৰ নামত ৰাজনীতি কৰি গোটেই ৰাজনৈতিক ব্যৱস্থাটোক কুলসিত কৰিবৰ কাৰণে বিজেপিৰ যিটো ষড়যন্ত্ৰ আমাৰ মূৰৰ ওপৰত নতুন গুৰু জাপি দিবৰ কাৰণে তেওঁলোকে যিবিলাক অপকৰ্ম কৰিছে এইবিলাকৰ বিৰুদ্ধে অসমৰ ৰাইজৰ আৱেগ অনুভূতিক সন্মান জনাই বিৰোধী শক্তিসমূহ একত্ৰিত হোৱাৰ যিটো সময় সমাগত হৈছে আৰু সেই সময়ত আমি কংগ্ৰেছ দলেও বিচাৰিছিলোঁ যে অখিল গগৈ ডাঙৰীয়া আৰু লুইন গগৈ ডাঙৰীয়াৰ সৈতে আমি উপনিৰ্বাচনত একেলগে অৱতীৰ্ণ হ'ম আৰু আমাৰ সেই চিন্তাত আমি ইমান লৰালৰিকৈ সিদ্ধান্তবিলাক ল'ব বিচৰা নাই। সেইকাৰণে আমি লুইন গগৈ ডাঙৰীয়াক আমি আজি আপোনালোকৰ সন্মুখতে আজি জনাইছোঁ যে মাজুলী সমষ্টি আমি অসম জাতীয় পৰিষদ দলৰ কাৰণে আমি এৰি দিছোঁ। তেখেত সেই সমষ্টিত কোন প্ৰাৰ্থী হ'ব আমাৰ সেয়া দায়িত্ব আমি লুইন গগৈ ডাঙৰীয়াক দিছোঁ। আৰু ভৱানীপুৰৰ ক্ষেত্ৰত যদিও অখিল গগৈ ডাঙৰীয়া এতিয়ালৈকে মান্তি হোৱা নাই কিন্তু আমি হাইকমাণ্ডলে ভৱানীপুৰ সমষ্টিৰ ক্ষেত্ৰত কোনো প্ৰাৰ্থীৰ নাম আমি ৰিকমেণ্ড কৰি পঠোৱা নাই। আমি আৰু অপেক্ষা কৰিম কাৰণ 8 তাৰিখলৈকে নমিনেশ্যনৰ লাষ্ট ডেট আছে। গতিকে আমি 7 তাৰিখলৈকো বা 6 তাৰিখলৈকো আমি অন্ততঃ অপেক্ষা কৰিব কাৰণ প্ৰত্যেক দলকে এটা চিন্তা কৰিবলৈ আৰু আলোচনা কৰিবলৈ সময় দিব লাগিব আৰু সেইখিনি কথাৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি এই কথাখিনি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছোঁ। আৰু মোৰ আশা যে দুয়োটা দলৰ মাননীয় দুয়োগৰাকী সভাপতি আমাৰ এই প্ৰস্তাৱটোৰ প্ৰতি সঁহাৰি জনাব। গগৈ কিন্তু বাৰে বাৰে